মহাত্মা গান্ধী সন্দৰ্ভত মোদীয়ে কৰা সেই মন্তব্যৰ পিছতে চৌদেশে সৃষ্টি হৈছে বিতৰ্কৰ এই মুহূৰ্তত ৰবিউলৰ ওচৰলৈ গৈছোঁ ৰবিউল আপোনাৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়াকৈ সুধিব বিচাৰিছোঁ কি কয় লুইট কুমাৰ বৰ্মনে গোটেই ঘটনাক্ৰম সন্দৰ্ভত কাৰণ তেওঁ ইতিমধ্যেই গোচৰ তৰিছে নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে ৰবিউল চাওকঞ্জিত মহাত্মা গান্ধী জাতিৰ পিতা মহাত্মা গান্ধীৰ বিৰুদ্ধে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এটা বক্তব্য আৰু সেই বক্তব্যটোৰ মাজত তুমুল বিতৰ্ক আৰু ঠায়ে ঠায়ে প্ৰতিক্ৰিয়া বিৰোধীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এটা টিভি ব্যক্তিগত টিভি চেনেলত এটা বক্তব্য দিছিল যে প্ৰধানমন্ত্ৰী ক্ষমা কৰিব জাতিৰ পিতা মহাত্মা গান্ধীক আচলতে কোনে চিনি পায় ছবি নি ছবি নিৰ্মাণ কৰাৰ বাবে সেই জাতিৰ পিতা মহাত্মা গান্ধীক চিনি পাইছে আৰু স্বাধীনোত্তৰ ভাৰতত মহাত্মা গান্ধীক কোনেও গুৰুত্ব দিয়া নাছিল এই ধৰণৰ তুমুল বিতৰ্ক বিতৰ্কমূলক এটা বক্তব্য আৰু সেই বক্তব্যৰ পাছতেই বিৰোধীৰ প্ৰতিক্ৰিয়া চৌদিশে প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে ককৰ্ধনা আৰু সেই সময়তে ছবি নিৰ্মাতা যি ৰজত কমল বঁটা প্ৰাপ্তক লোহিত কুমাৰ বৰ্মন লোহিত কুমাৰ বৰ্মনে আহ খাট থানাত গোচৰ ৰুজু কৰিছে আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ আছে বিভিন্ন দেখা পাইছো আচলতে দুৰ্ভাগ্য আমাৰ যে আমি এনেকুৱা এজন অশিক্ষিত বুলি কম এনেকুৱা প্ৰাইম মিনিষ্টাৰ পালো আৰু আপোনাৰ মত তেখেতে আপোনাৰ নিৰ্বাচনী ৰেলীৰ সন্মুখত আজি কেতিয়াবা মুজৰ কথা কয় কেতিয়াবা মংগল সূত্ৰ ইমান দিন কৈয়ে আছো ডেৰ মাহ ধৰি পেলাই কিন্তু এইবাৰ যেতিয়া মহাত্মা গান্ধীক যেতিয়া ক'লে যে তেখেতক চিনেমাৰ পিছত বিশ্বই চিনি পোৱা হ'ল সেইটো মানে অত্য অত্যন্ত দুৰ্ভাগ্যজনক আৰু সেইটো মানে ককৰ থানা দিবলগীয়া কাম কৰিছে এতিয়া এজ এ চিটিজেন হিচাপে মোৰ দায়িত্বটো মই পালন কৰিলোঁ হাতীগাঁও থানাত এফ আই আৰ দিছোঁ মই নাভাবোঁ নাভাবোঁ যে কিবা এটা ওপৰত একশ্যন হ'ব কাৰণ অলৰেডি আপোনাৰ ইলেক্ট্ৰিয়েল বন্ধ কওক কিবা কওক কিমান কত কিমান কাম কৰি থৈছে বিজেপিয়ে প্ৰধান নৰেন্দ্ৰ মোদীয়ে তো তাতে একশ্যন নহ'লে এইটো এইবোৰত কি হ'ব কিন্তু এজ এ এটা বাৰ্তা যাব লাগে যে আমি সাধাৰণ ৰাইজখিনি তেওঁৰ এই বক্তব্যত খবিত হৈছোঁ জাতিৰ পিতাক এই ধৰণৰ মন্তব্য কৰাটো অতি দুৰ্ভাগ্যজনক অত্যন্ত মানে কণ্ডেম হ'ব লাগে গৰিহণে যোগ্য তাৰমানে তেখেতে একচুৱেলি প্ৰাইম মিনিষ্টাৰ ডিজাৰ্ভ নকৰে তাৰমানে যোৱা দহ বছৰ চাই চাই আছোঁ এইবাৰটো অতি অতি বেয়াকৈ কমেণ্ট কৰিলে মহাত্মা গান্ধীৰ ওপৰত আপুনি আইনী যুঁজ দিবলৈ সাজু চাওক কিমান আইন আনি যুঁজ দিব মোৰ কৰ্তব্যখিনি মই কৈ থ'লোঁ বাকী যদি চৰকাৰে ভাবে বা প্ৰশাসনে ভাবে যে কিবা একশ্যন ল'ব লাগে কৰিব আৰু এটা মই এজন ব্যক্তি এজন প্ৰধানমন্ত্ৰী এগেষ্টত লাগিব নোৱাৰোঁ মোৰ যিটো বাৰ মোৰ যিখিনি ক্ষোভ খোভখিনি এফাৰ্ট দ্বাৰা দি দিছোঁ মই সেইখিনিয়ে কথা তেওঁ প্ৰতিক্ৰিয়া ইতিমধ্যে ব্যক্ত কৰিছে যে তেওঁৰ যিখিনি ক্ষোভ ক্ষোভখিনি ব্যক্ত কৰিছে আৰু এই এফ আই আৰখনৰ যোগেদি এটা মেছেজ যাব লাগে যে এই ধৰণৰ বক্তব্য যাতে কোনেও প্ৰদান নকৰে এয়াই লুহিত কুমাৰ বৰ্মনে আচলতে মনজিত এইধৰণে বক্তব্য প্ৰদান কৰিছে কাৰণ প্ৰধানমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে প্ৰধানমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে বা বিজেপি চৰকাৰখনৰ বিৰুদ্ধে বিভিন্ন সময়ত খৰাব হৈ আহিছে লুহিত কুমাৰ বৰ্মন আৰু শেহতীয়াকৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে যি ধৰণৰ জাতিৰ পিতা মহাম্মা গান্ধী মহ গান্ধ গান্ধীৰ নাম শুনিছো মহাত্মা গান্ধীৰ বিষয়ে কি কি জানে কি জানিব লাগে এতিয়া প্ৰথম বনোৱা চিনেমা কাৰ ৰূপত বনায় তেনে এখন ব্যক্তিত্ব থাকিব লাগিব আৰু মহাত্মা গান্ধীয়ে আপোনাৰ নাইণ্টিন থাৰ্টিতে টাইমত টাইম মেগাজিনৰ মেন অফ দ্য ইয়াৰ পাই থৈছে তেতিয়া মো বোদকৈ মোদীৰ জন্মেই হোৱা নাই তো তেনেস্থলত যেতিয়া ক'ব যে আপোনাৰ এইট্টি টুত নাইনটিন এইট্টিত যিখন গান্ধী বুলি হলিডাড চিনেমা বনাইছিলে তাৰ পৰা এতিয়া চিনি পোৱা বুলি ক'লে তেতিয়া অলপ হতাশ মানে দুখ লাগে আমাৰ তাৰমানে কাৰণ তেখেতক জাতিৰ পিতা বুলি কোৱা যায় প্ৰত্যেকজন বাচ্ছাই যেনে কি না আমাৰ যেতিয়া মানে মুদ্ৰা আছে চব মহাত্মা গান্ধীৰ ফটো আছে